2024 চনৰ 22 জানুৱাৰী ৰামলালাৰ জীৱন অভিষেকৰ বাবে অত্যন্ত শুভ সময়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হাতেৰে হ'ব প্ৰভু শ্ৰী ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা। কাশীৰ গণেশ্বৰ শাস্ত্ৰী দ্ৰাবিড়ে কহিলে মন্দিৰত ৰাম অভিষেকৰ শুভ সময়। 22 জানুৱাৰী দিনৰ 12:15 পৰা 12:45 ভিতৰত ঘটিব শ্ৰী ৰামলালাৰ অভিষেক। আধা ঘণ্টা ধৰি চলিব পূজা অৰ্চনা। মাজৰ 84 ছেকেণ্ড গুৰুত্বপূৰ্ণ হ'ব। আধা ঘণ্টা ধৰি এই পূজা অব্যাহত থাকিব। এক অদ্ভুত কাৰ্যক্ৰম পুৰা দেশ মে জাগৰণ কা হ'নে ৱালা হে। 22 জানুৱাৰী কো প্ৰত্যেক মন্দিৰ মে মন্দিৰ আধাৰিত কাৰ্যক্ৰম হ'বা, পূজা পাঠ হ'বা। 12:30 বজে যো প্ৰাণ প্ৰতিষ্ঠা কা কাৰ্যক্ৰম হ'বা, উসকা सीधा मंदिर में टीवी के माध्यम से, प्रोजेक्टर के माध्यम से दिखाने की योजना बनेगी। और ऐसा धीरे धीरे एक शक्ति, धार्मिक शक्ति जागरण का काम, शक्ति और भक्ति, भारत भक्ति जागरण करने का काम में हम सब लगे हैं और लगता है एक अद्भुत कार्यक्रम पूरे विश्व में होगा। বাৰাণসী চকৰ ৰাজপথত বসবাস কৰা বিখ্যাত জ্যোতিষী আচাৰ্য গণেশ্বৰ শাস্ত্ৰীয়ে নিৰ্ধাৰণ কৰিছে ৰামলালাৰ অভিষেকৰ সময়। এই বিৰল শুভ সময়ত ঘটিছে 6টা প্ৰহৰ সংগম। 22 জানুৱাৰী পুৱা 10:30 বজাৰ পৰা শুভ আৰোহণ আৰম্ভ হ'ব। প্ৰাণ প্ৰতিষ্ঠাৰ মুখ্য আয়োজক নৰেন্দ্ৰ মোদীয়ে দিনৰ 12:15 পৰা 12:45 ভিতৰত শ্ৰীৰামলালাক উদ্বোধন কৰিব। মুখ্য আচাৰ্য শ্ৰী লক্ষ্মীকান্ত দীক্ষিতৰ নিৰ্দেশত কাশীৰ পৰা 50 জনতকৈ অধিক আচাৰ্যই এই মহাযজ্ঞ সম্পূৰ্ণ কৰিবলৈ সাজু হৈছে। উদঘাটন কাৰ্যক্ৰম তৈয়াৰী দৃষ্টি আপুনি আসাম মে কুছ সামগ্ৰী भेजी गई हैं, जिसमें चावल है, चाय है और दालचीनी है, काली मिर्च है, अदरक है, ऐसी चीजें वहाँ भेजी गई हैं। ইফালে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত অংশ ল'বলৈ অসমৰ পৰা যাব মুঠ 110 জন লোক। এই অনুষ্ঠানৰ বাবে 20 জানুৱাৰীত পোৱাকৈ অসমৰ পৰা চাহপাত, ডালচেনি, জলকীয়া, তেজপাত, আদাৰ লগতে সৰ্বমুঠ 8 টন সামগ্ৰী পঠিওৱা হ'ব। গুৱাহাটীৰ বিভিন্ন ধৰ্মীয় অনুষ্ঠানৰ পৰা সংগ্ৰহ কৰা মাটিৰ লগতে ব্ৰহ্মপুত্ৰৰ পানীও প্ৰাণ প্ৰতিষ্ঠা যজ্ঞত লগোৱা হ'ব। অসমৰ পৰা যাব লগা যাত্ৰীৰ তালিকাত আছে মাজুলীৰ ননীগোপাল গোস্বামী, জনাৰ্দন দেৱগোস্বামী, পীতাম্বৰ দেৱগোস্বামী, চামগুৰি সত্ৰৰ হেমচন্দ্ৰ গোস্বামী, শংকৰ সংঘৰ পদাধিকাৰ, সত্ৰ মহাসংঘৰ সভাপতি সম্পাদকৰ লগতে কামাখ্যাৰ বৰদলৈ কবীন্দ্ৰ শৰ্মা অন্যতম। ইয়াৰ বাবে ডিব্ৰুগড়ৰ পৰা বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে। ৰাম জন্মভূমিলৈ 14 জানুৱাৰীত ৰাওনা হৈ 16 জানুৱাৰীত পাবগৈ ৰেলখন। আনহাতে ৰাম জন্মভূমিলৈ আগৰতলাৰ পৰা 16 জানুৱাৰীত যাব আন এখন ৰেল। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।